वेलकम टू एम्बिशन ग्राउंड आज भिडियोत आम आम पार्ट्स अफ स्पीचर प्रथम पार्ट नाउनक डिटेल्स चाम और आम चेनेल इंग्लिश ग्रामार जिमान टपिक आस गोटेखिनि कवर करवा हम जाते अपकमिंग आपनलोकर जिमान आसाम गवर्नमेंटर एग्जाम आस गोटेखिनि कारणे आपनलोकर हेल्प हय जाते ओके तो आज आम चाम आम पार्ट्स अफ स्पीचर फर्स्ट पार्ट नाउन आज क्लास आम कि पढ़ीम नाउन नाउनर टाइप्स नाउनर जेंडर और केटामान आमार इम्पर्टेन्ट रूल्स तो ये गोटेखिनि आज क्लास पढ़ा हम प्रथम चौक यार आगर क्लास मैं पढ़ाई नाउन माने कि है तो आपनलोगे सकुले जाने नाउन माने कि है नेमिंग वर्ड है ना नेमिंग वर्ड माने नाम नाउन माने नाम और ये नाम तो आम जिको मानुर हम पे बस्तुर हम पे क्या ठाईर नाम हम पे तो नामक आम नाउन बुली क्या है ओके तो इतना और कबलग एक ना तक इतना दु नम्बर पॉइंट दिया आम टाइप्स अफ नाउन नाउन आम कई प्रकार नाउन आम पाँच प्रकार ओके फाइव टाइप्स अफ नाउन जैने के प्रपार नाउन कमन नाउन कलेक्टिव नाउन मेटेरियल नाउन और एब्सट्रेक्ट नाउन एतिया सब प्रपार नाउन कमन नाउन और कलेक्टिव नाउन ये तीनटा तो हल आम काउंटेबल नाउन है ये तीनटा नाउन हल आम काउंटेबल नाउन काउंटेबल माने जो बस्तुक आम काउंट पारो एक दु तीन चार के जो बस्तुक आम काउंट पारो हेटुक आम काउंटेबल बुली क्या है तो प्रपार नाउन कमन नाउन और कलेक्टिव नाउन ये तीनटा नाउन तो हल आम काउंटेबल नाउन है ओके तार आमार मेटेरियल नाउन और एब्सट्रेक्ट नाउन ये दुटा तो हल आम अनकाउंटेबल नाउन जैक आम गणती ओके तो ये दुटा तो हल आम अनकाउंटेबल नाउन एतिया आम एक गोटे पाँचटा एटा के डिटेल्स चाई जा प्रपार नाउन माने कि है कमन नाउन माने कि है कलेक्टिव नाउन माने कि है तो तेनेके आम गोटे पाँचटा एटा एटा के चाई जा प्रथम दिया आछे आमार प्रपार नाउन ओके प्रपार नाउन सब प्रपार नाउन प्रपार ठीक है प्रपार नाम तो आम गम पाई जे माने प्रपार तो प्रपार मानु जेतिया आमी कम जे प्रपार जिकोनो मानुहर नामो हम पारे प्रपार कोनोबा ठाईर नाम हम पारे बा किबा बस्तुर नाम हम पारे हय नहय जेतिया आमी जिकोनो मानुहक बस्तु हक बा ठाईक प्रपार भावे आमी इंडिकेट करि किने कथा कब पारिम हेतुक आमार प्रपार नाउन बुली कोआ हय क्लियर जेने के सक मीना टीना तो ये दुटा तो आमार कि हय मानुहर नाम हय ना प्रपार मानुहर नाम हय तो ये दुटा तो आमार कि हय जाबोगे प्रपार नाउन हो जाबोगे तेने के आग्रा दिल्ली ठाईर नाम प्रपार आम आग्रा है ना एट ठाईर नाम है तेने के दिल्ली प्रपार आम एट ठाईर नाम है तो ये दुटा आम जा प्रपार नाउन हो जा के सैमसांग टिवि प्रपार सैमसांग टिवि बुली किने टिभिर आम नाम आसे है ना तेने के नोकिया मोबाइलो आम प्रपार एट मोबाइल नाम है तो ये दुटा तो आम जाबे प्रपार नाउन हो जा तो मन थब जो प्रपार नाउन माने जेतिया आमी जिकोनो मानु बस्तु बा ठाईक आम प्रपार भावे तार कथा कब पारिम ताक आमार प्रपार नाउन बुली कोआ हय क्लियर दुई नम्बर दिया आछे आमार कमन नाउन कमन नाउन माने कि हय सक कमन नाउन माने आमार सब कमन नाउन माने आमार जिकोनो बस्तु आमार कमन बस्तु ठीक है कमन बस्तु हम पारे कमन प्लेस हम पारे कमन किबा मानु हम पारे है ना ताक आमार कमन नाउन बुली कोआ हय है ना जेने के सक फॉर एग्जांपल सक बॉय ठीक है बॉय आमार जिमान लरा जाति आछे गुटेखिनि आमार बॉयर अंडारत आहि जाबोगे ठीक है तारपछत सक गर्ल जिमान गर्ल आछे हे गुटेखिनि आमार गर्लर केटागरीत आमार आहि जाबोगे हेतु आमार कि हबो कमन नाउन हो जाबो यार आगत मैं कि कैसिलु जेने के मीना टीना कैसिलु है ना एतु प्रपार नाम आसिले हे कारण हेतु कि आसिले प्रपार नाउन आसिले है ना तो इयात गर्ल बुली कैसे कारु नाम मेनशन करा नाय हे कारण एतु कि हबो आमार कमन नाउन हो जाबोगे तेने के सिटी सिटी आम जिको सिटी हम पे गोटेखी सिटीक मिलाई कि सिटी बुली कब है जेने के दिल्ली मुम्बई आग्रा
হয়নে চেন্নাই বেংগালোর যিমান আছে এই গোটেইখিনি কিহত আহিব আমার সিটির আন্ডারত আহি যাবগে হয় নহয় তো হেতু কি হয়ে যাবগে আমার কমন নাউন হয়ে যাবগে তেনেকে স্কুল স্কুল বলি কইছে স্কুলও আমার কমন নাউনত আহি যাবগে প্রপার কোনোবা স্কুলের নাম ইয়াত মেনশন করা নাই যেনেকে বিকেভি কেভি কারোর নাম ইয়াত মেনশন করা নাই বা যি কোনো স্কুলের নাম আমার ইয়াত মেনশন করা নাই অনলি ইয়াত কি কইছে স্কুল বলি কইছে হয় নহয় স্কুল বলি কইছে তো এইটো আমার কি হবগে কমন নাউনত আহি যাবগে তেনেকে টিভি অনলি টিভি বলি কইছে কোনোবা টিভির নাম আমার ইয়াত মেনশন করা নাই তার কারণে এইটো কি হয়ে যাবগে আমার কমন নাউন হয়ে যাবগে ওকে এটা চক প্রপার নাউন মানে আমি কি পড়ছিল যেতিয়া আমি প্রপারভাবে যি কোনো মানুষ বস্তু বা ঠায়ক আমি যেটা প্রপারভাবে নাম মেনশন করে কিনা কথা কব পারিম সেইটুক আমার কি কইছিলে প্রপার নাউন বলে কইছিলে তেনেকে সেম কমন নাউন মানে কি হয় যি কোনো কমন বস্তু হব পারে কমন মানুষ হব পারে কমন ঠাই হব পারে সেইখিনিক আমার কি বলে কোয়া হয় কমন নাউন বলে কোয়া হয় ওকে তারপর চক তিন নম্বর দিয়া আছে আমার কালেকটিভ নাউন কালেকটিভ নাউন এটা চক কালেকটিভ নাউন মানে কালেকশন ওকে কালেকটিভ নাউন মানে কালেকশন বেলেগ বেলেগ গ্রুপত আমার মানুষ হব পারে কিবা বস্তু হব পারে ঠিক আছে সেইখিনিক আমার কি বলে কোয়া হয় কালেকটিভ নাউন বলে কোয়া হয় ফর এক্সাম্পল চক কমিটি সাপোজ মই কলো যে ইয়াত চল্লিশজন মানুষ থিয় হয়ে আছে ওকে চল্লিশজন মানুষ আমার ইয়াত থিয় হয়ে আছে আর এই গোটেইখিনিক এই গোটেইখিনি মানুষক লগ লগাই কেনে এটা কমিটি বনাই দিল তো এই কমিটিটো কি হয়ে যাবগে আমার কালেকটিভ নাউন হয়ে যাবগে ঢের মানুষক মিলাই কেনে এটা কমিটি বনোয়া হয়েছে হয় নহয় তো এইটো আমার কি হয়ে যাবগে কমিটিটো আমার কালেকটিভ নাউন হয়ে যাবগে তেনেকে সেম এ ক্লাস অফ স্টুডেন্টস এ ক্লাস অফ স্টুডেন্টস তো এই ক্লাস অফ স্টুডেন্টসটো আমার কি হব কালেকটিভ নাউন হব কিয় চক এটা ক্লাসত আমার এটা স্টুডেন্টও না থাকে ঢের স্টুডেন্টসক আমার লগ লগাই কেনে একটা ক্লাস বনোয়া হয় তো এই ক্লাস অফ স্টুডেন্টসটো কি হয়ে যাবগে একটা কালেকশন মানে গোটে মিলাই কেনে আমার একটা ক্লাস হয় তো এই ক্লাস অফ স্টুডেন্টসটো কি হয়ে যাবগে আমার কালেকটিভ নাউন হয়ে যাব হয় নহয় তারপর চক এ বাঞ্চ অফ ফ্লাওয়ার এ বাঞ্চ অফ ফ্লাওয়ার মানে ফ্লাওয়ার বান্ডল তো ঢের ফ্লাওয়ার্সক মিলাই কেনে আমার একটা বান্ডল বনোয়া হয় তো এইটো আমার কি হয়ে যাবগে কালেকটিভ নাউন হয়ে যাবগে ওকে তো কালেকটিভ নাউন মানে যেতিয়া আমি বেলেগ বেলেগ মানুষ হোক বস্তু হোক যেতিয়া আমি এটা কালেকশনস বনাব পারিম এটা গ্রুপত আমি হেৰি কৰিব পাৰিম হয় নহয় তেতিয়া সেইটোক আমাৰ কি বুলি কোৱা হয় কালেকটিভ নাউন বুলি কোৱা হয় তাৰপাছত চক চাৰি নম্বৰটোত দিয়া আছে আমাৰ মেটেৰিয়েল নাউন ওকে মেটেৰিয়েল নাউন চক মেটেৰিয়েল নাউন আমাৰ আনকাউণ্টেবল নাউন হয় নহয় মই ইয়াৰ আগতো কৈছিলোঁ যে আমাৰ মেটেৰিয়েল নাউনটো কি হয় আনকাউণ্টেবল নাউন যেনেকে গোল্ড চিলভাৰ তো গোল্ড চিলভাৰ এই দুটাটো আমাৰ কি হয় মেটেৰিয়েল নাউন হয় আৰু এইটোক আমাৰ আমি কি কৰিব নোৱাৰোঁ আমি এইটোক কাউণ্ট কৰিব নোৱাৰোঁ হয় নহয় আমি কাউণ্ট কৰিব পাৰোঁ নেকি যে এটা গোল্ড দুটা গোল্ড বা এটা চিলভাৰ দুটা চিলভাৰ তেনেকৈ আমি কাউণ্ট কৰিব পাৰোঁ নেকি নোৱাৰোঁ ন তাক আমি কি কৰিব পাৰোঁ গ্ৰামত জুখিব পাৰোঁ হয় নহয় আমি তাক গ্ৰামত জুখিব পাৰোঁ তো এই দুটাটো আমাৰ কি হৈ যাবগৈ মেটেৰিয়েল নাউন হৈ যাব তেনেকৈ ছেম ঘি তো ঘি আমাৰ এইটো আমাৰ এটা মেটেৰিয়েল নাউন হয় কিয়নো চক ঘিৰ পৰা আমি ঢেৰ আমি খোৱাৰ বস্তু বনাব পাৰোঁ সেইটো ওৱান টাইপছ অফ আমাৰ মেটেৰিয়েল নাউন হৈ যায় তেনেকৈ মিল্ক মিল্কো আমাৰ কি হয় মেটেৰিয়েল নাউন হয় কিয়নো চক মিল্কৰ পৰা আমি ঢেৰ খোৱাৰ বস্তু বনাব পাৰোঁ হয় নহয় তো এইটো আমার ওয়ান টাইপস অফ মেটেরিয়াল নাউন হয়ে যায়গে তারপর চক আজি লাস্ট আমার টাইপস অফ নাউনটো হল অ্যাবস্ট্রেক্ট নাউন অ্যাবস্ট্রেক্ট নাউন মানে চক অ্যাবস্ট্রেক্ট নাউন মানে এনেকুৱা নাউন যাক নাহে আমি চাই পাম আর নাহে তাক আমি টাচ কৰিব পাৰিম অনলি তাক আমি অনুভব কৰিব পাৰিম ফিল কৰিব পাৰিম তেনেকুৱা ধৰণৰ নাউনক আমার অ্যাবস্ট্রেক্ট নাউন বুলি কোৱা হয় ফর এক্সাম্পল চক এয়ার বতাহ বতাক আমি চাই পাও নেকি বা তাক আমি টাচ কৰিব পাৰো নেকি নোৱাৰো ন তাক আমি কি কৰিব পাৰো জাস্ট আমি অনুভৱ কৰিব পাৰো ফিল কৰিব পাৰো হয় নহয় তো এইটো আমাৰ কি হৈ যাবগে এবস্ট্ৰেক্ট নাউন হৈ যাবগে তেনেকে অনেষ্টি এই মানুহজন বহুত অনেষ্ট হয় ইমানদাৰ হয় তাৰ অনেষ্টিটোক আমি কি চাই পাওঁ নেকি বা আমি টাচ কৰিব পাৰো নেকি নোৱাৰো ন জাস্ট আমি গম পাওঁ মানে আমি ফিল কৰিব পাৰো যে মানুহজন কি হয় বহুত অনেষ্ট হয়
এইটো আমাৰ কি হ'ব এবষ্ট্ৰেক্ট নাউন হৈ যাবগৈ। তেনেকৈ হিউমেনিটি, ব্ৰেভৰি এইখিনি আমাৰ কি হয় এবষ্ট্ৰেক্ট নাউন হৈ যায়গৈ। অ'কে, তো এবষ্ট্ৰেক্ট নাউন মানে আপোনালোকে মনত থ'ব, এবষ্ট্ৰেক্ট নাউন মানে এনেকুৱা ধৰণৰ নাউন যাক আমি নাহে টাচ কৰিব পাৰিম আৰু নাহে তাক আমি চাই পাম, অনলি তাক আমি ফিল কৰিব পাৰিম, অনুভৱ কৰিব পাৰিম, তেনেকুৱা ধৰণৰ নাউনক আমাৰ এবষ্ট্ৰেক্ট নাউন বুলি কোৱা হয়। অ'কে, এতিয়া আমি চাম নাউনৰ জেণ্ডাৰ। তো চাওক, আমি নাউন মানে আমি পঢ়িছোঁ, নাউন মানে আমাৰ কি হয় নাম হয়, হয় নহয়? এতিয়া চাওক, নাউনৰ জেণ্ডাৰো আছে। তো নাউনৰ জেণ্ডাৰ, জেণ্ডাৰটো যিটো হয় আমাৰ, সেইটো আমাৰ নাউনৰ কেটাগৰীতে আহি যায়গৈ। অ'কে, নাউনৰ জেণ্ডাৰটো আমাৰ নাউনৰ কেটাগৰীত আহি যায়গৈ। তো আমাৰ নাউনৰ জেণ্ডাৰ কেইটা আছে? নাউনৰ জেণ্ডাৰ আমাৰ চাৰিটা আছে, যেনেকৈ মেস্কুলিন জেণ্ডাৰ, ফেমিনিন জেণ্ডাৰ, কমন জেণ্ডাৰ আৰু নিউট্ৰেল জেণ্ডাৰ। এতিয়া চাওক, মেস্কুলিন জেণ্ডাৰ মানে কি হয়? মেস্কুলিন জেণ্ডাৰ মানে আমাৰ যিমান পুৰুষ জাতি আছে, যিমান আমি পুৰুষ জাতিৰ কথা কওঁ, সেইখিনি আমাৰ মেস্কুলিন জেণ্ডাৰ, মেস্কুলিন জেণ্ডাৰৰ কেটাগৰীত আমাৰ আহি যাবগৈ। ফৰ এক্সাম্পল, যেনেকৈ ফাদাৰ, এইটো আমাৰ মেস্কুলিন জেণ্ডাৰত আহি যাবগৈ। ফাদাৰ হওক, বয়, ব্ৰাদাৰ, ছান, এক্টৰ, তো এই গোটেইখিনি কি হয় আমাৰ মেস্কুলিন জেণ্ডাৰত আহিব। অ'কে, এইখিনি আমাৰ কি হয় পুৰুষ জাতি, তো এইখিনি আমাৰ মেস্কুলিন জেণ্ডাৰত আহি যাবগৈ। তাৰপাছত আছে আমাৰ ফেমিনিন জেণ্ডাৰ। ফেমিনিন জেণ্ডাৰ মানে আমাৰ যিমান মহিলা জাতি আছে, অ'কে, যিমান আমাৰ মহিলা জাতি আছে, এই গোটেইখিনি আমাৰ এইটো কেটাগৰীত আহি যাবগৈ, ফেমিনিন জেণ্ডাৰত আহি যাবগৈ। যেনেকৈ গাৰ্ল, ছিষ্টাৰ, ডটাৰ, এক্ট্ৰেছ, এই গোটেইখিনি আমাৰ কি হয় আমাৰ ফিমেল, ফিমেল জাতি হয়, হয় নহয়? তো এইখিনি আমাৰ ফেমিনিন জেণ্ডাৰত আহি যাবগৈ। তেনেকৈ চাওক, কমন জেণ্ডাৰ, কমন জেণ্ডাৰ মানে কমন জেণ্ডাৰত আমাৰ মেল এণ্ড ফিমেল, মহিলা আৰু পুৰুষ, এই দুটাই আমাৰ আহি যাবগৈ কমন জেণ্ডাৰত। যেনেকৈ টিচাৰ, তো টিচাৰ আমাৰ মেলো হ'ব পাৰে, ফিমেলো হ'ব পাৰে। তেনেকৈ কাজিন, কাজিন আমাৰ মহিলাও হ'ব পাৰে বা পুৰুষো হ'ব পাৰে, হয় নহয়? তেনেকৈ ফ্ৰেণ্ডছ, ছেম, মহিলা পুৰুষ দুটাই হ'ব পাৰে। ষ্টুডেণ্টছ, ছেম, হয় নহয়? তো কমন জেণ্ডাৰত আমাৰ মেল এণ্ড ফিমেল, মহিলা আৰু পুৰুষ, এই দুটাই আমাৰ আহি যাবগৈ ইয়াত কমন জেণ্ডাৰত। অ'কে, তাৰপাছত আছে আমাৰ নিউট্ৰেল জেণ্ডাৰ। নিউট্ৰেল জেণ্ডাৰ আমাৰ এইটো, নিউট্ৰেল জেণ্ডাৰ মানে হ'ল আমাৰ যিমান আমাৰ নন লিভিং থিংছ আছে, মানে নিৰ্জীৱ বস্তু, এইটো কেটাগৰীত আমাৰ আহি যাবগৈ। নিৰ্জীৱ বস্তু আমাৰ যিমান আছে, সেইখিনি আমাৰ নিউট্ৰেল জেণ্ডাৰত আহি যাবগৈ। যেনেকৈ বুক, পেন, মোবাইল, লেপটপ, চেয়াৰ, টেবল, এই গোটেইখিনি আমাৰ কি হয় নিৰ্জীৱ বস্তু হয়, হয় নহয়? তো এই গোটেইখিনি আমাৰ নিউট্ৰেল জেণ্ডাৰত আহি যাবগৈ। অ'কে, তো এতিয়া আমি নাউন মানে পঢ়িলোঁ, ইয়াৰ টাইপছটো পঢ়িলোঁ, নাউন জেণ্ডাৰ পঢ়িলোঁ, হয় নহয়? এতিয়া আমি চাওক নাউনৰ কেইটামান ইম্পৰ্টেণ্ট ৰুলছ চাম, ঠিক আছে? এক্সামত মেইনলি আপোনালোকৰ ৰুলছখিনি কামত আহিব, হয় নহয়? তো এতিয়া আমি ইয়াৰ ৰুলছখিনি চাম। এক নম্বৰ ৰুলটো হ'ল, চাওক, প্ৰথম ৰুলটো হ'ল আমাৰ, নো আৰ্টিকলছ আৰ ইউজ উইথ প্ৰপাৰ নাউন। তো ইয়াত কৈছে যে প্ৰপাৰ নাউনৰ লগত আমি কোনো ধৰণৰ আৰ্টিকলছৰ আমি ব্যৱহাৰ কৰিব নোৱাৰোঁ। আৰ্টিকলছ আমাৰ কি কি আছিলে? এ, এন আৰু দা। তো প্ৰপাৰ নাউনৰ লগত আমি কোনো ধৰণৰ আৰ্টিকলছৰ আমি ব্যৱহাৰ কৰিব নোৱাৰোঁ। যেনেকৈ ইয়াত লিখা আছে যে এ ৰোহিত শৰ্মা, ৰোহিত শৰ্মাটো হ'ল আমাৰ প্ৰপাৰ নাউন, প্ৰপাৰ এজন মানুহৰ নাম। তো তাৰ আগত আমাৰ আৰ্টিকল এ লাগি আছে, অ'কে, যাৰ কাৰণে এইটো আমাৰ কি হ'ব, ভুল হ'ব, অনলি ৰোহিত শৰ্মা বুলি হ'ব। অ'কে, তাৰপাছত চাওক, দুই নম্বৰ চেণ্টেন্সটোত দিয়া আছে যে আৰ্টিকল ইজ ইউজড উইথ প্ৰপাৰ নাউন ৱেন প্ৰপাৰ নাউন ইজ ইউজড এজ এ কমন নাউন। মানে ইয়াত কৈছে যে প্ৰপাৰ নাউনৰ লগতো আমি আৰ্টিকলছৰ ব্যৱহাৰ কৰিব পাৰোঁ, ইয়াত এটা এক্সেপশ্যনেল কেছ আছে। চাওক, কেতিয়া আমি ইউজ কৰিব পাৰোঁ প্ৰপাৰ নাউনৰ লগতো আমি আৰ্টিকলছৰ ব্যৱহাৰ কৰিব পাৰোঁ? কেতিয়া? যেতিয়া আমি প্ৰপাৰ নাউন ইউজ হ'ব এজ এ কমন নাউনৰ নিচিনা, প্ৰপাৰ নাউন আমাৰ ইউজ হ'ব এজ এ কমন নাউনৰ নিচিনা, তেতিয়া আমি প্ৰপাৰ নাউনৰ আগতো আমি আৰ্টিকলছৰ ব্যৱহাৰ কৰিব পাৰোঁ। যেনেকৈ চাওক, ইয়াত লিখা আছে যে চাওক
रोहन इज द सचिन तेंदुलकर ऑफ आवर टीम, रोहन इज द सचिन तेंदुलकर ऑफ आवर टीम। तो याद कैसे जे रोहन आमार टीम और सचिन तेंदुलकर है, आमी जानू जे सचिन तेंदुलकर आमार प्रॉपर नाउन है ना, आरु प्रॉपर नाउनर आगत याद आमार आर्टिकल दार व्यवहार होइसे है ना, याद आमार दार व्यवहार होइसे। एतिया सक आर्टिकल्स आमार की लागी आसे याद दा लागी आसे, किन्तु तथापि ए सेंटेंस तो आमार करेक्ट हबो। क्यों करेक्ट हबो सक, याद जे सचिन तेंदुलकर आमार यूज होइसे एज ए कॉमन नाउनर निसिना, क्यों कॉमन नाउनर निसिना सक, ए रोहनर आमार यार लगत आमार तुलना करिसे जे रोहन आमार सचिनर आमार टीमर सचिन तेंदुलकर है, माने सचिन तेंदुलकरर निसिना खेले है ना, यार डायरेक्ट सचिन तेंदुलकर आमार कथा कोआ नाय, यार कि कइसे रोहनक आमार तार लगत तुलना करिसे, जार कारणे एतु आमार करेक्ट हबो। ओके, तो यात आमार प्रॉपर नाउन टू यूज होइसे एज ए कॉमन नाउनर निसिना, यात आमार तुलना करिसे है ना, जार कारणे एक सेंटेंस टू आमार कि हबो करेक्ट हबो। तो मनत हबो जे प्रॉपर नाउनर लगत आमार कोनो धरणर आमार आर्टिकल्सर व्यवहार नहय, किन्तु प्रॉपर नाउन जेतिया आमार कॉमन नाउनर निसिना आमार व्यवहार हबो तेतिया आमी आर्टिकल्सर व्यवहार करिब पारो। ओके, दुइ नम्बर रूल्स टू सक, यात लिखा आछे जे सक नो आर्टिकल इज used with material noun, proper noun o nisinai amar material noun or logo to amar articles or byabohar ami koribo noaru। Okay, jeneke wood silver gold ekhini amar ki hoy material noun hoy, to material noun or logo ami articles or byabohar koribo noaru। Yar likha ase je this is a gold, to gold to amar ki hoy material noun hoy, तार आगत आमार कि लागि आछे आर्टिकल ए लागि आछे, तो एटु आमार कि हबो भूल हबो। ओके, ओनली कि हबो दिस इज गोल्ड हबो। ओके, तो मेटेरियल नाउनर लगतो आमी आर्टिकल्सर व्यवहार करिब नोवारु। तीनि नम्बर रूल्स टू होल आमार सक, इयात लिखा आछे जे डु नट यूज एपोस्ट्रोफी विथ नन लिविं थिंगस, माने नन लिविंग थिंगस निर्जीव बस्तुर लगतो आमी एपोस्ट्रोफिर आमी व्यवहार करिब नोवारु। ओके, जेनेके चेयर टेबल पेन बुक बटल ग्लास एक गुटेखिनि आमार कि हय नन लिविंग थिंगस हय निर्जीव बस्तु हय, तो एखिनिर लगत आमी एपोस्ट्रोफिर आमी व्यवहार करिब नोवारु। जेनेके इयात लिखा आछे जे टेबल्स लेग इज ब्रोकन, तो टेबल तो आमार निर्जीव बस्तु हय हय नहय, आरु इयार लगत आमार एपोस्ट्रोफिर आमार यूज होय आछे, ए सेंटेंस तो आमार कि हबो भूल हबो। ओके, तो करेक्ट सेंटेंस तो आमार कि हबो द लेग अफ द टेबल इज ब्रोकन। ओके, द लेग अफ द टेबल इज ब्रोकन, एटु आमार शुद्ध हबो। एतिया सक दुइ नम्बर सेंटेंस तो आमार कि लिखा आछे सक, व्हेन नन लिविं थिंगस रेफार्स मेजारमेंट और इन्स्ट्रुमेंट यूज एपोस्ट्रोफी, माने निर्जीव বস্তুৰ লগতো আমি এপোষ্ট্ৰফিৰ আমি ব্যৱহাৰ কৰিব পাৰোঁ। ইয়াতো আমাৰ এটা এক্সেপশ্যন কেছ আছে, চক নিৰ্জীৱ বস্তুৰ লগত আমি কেতিয়া এপোষ্ট্ৰফিৰ ব্যৱহাৰ কৰিব পাৰিম, যেতিয়া চেণ্টেন্সটোত আমাৰ কিবা মেজাৰমেণ্টৰ কথা ক'ব। অ'কে, যেতিয়া মেজাৰমেণ্টৰ কথা ক'ব বা কিছুমান ইনষ্ট্ৰুমেণ্টৰ কথা ক'ব হয় নহয়, তেতিয়া আমি এপোষ্ট্ৰফিৰ ব্যৱহাৰ কৰিব পাৰোঁ। যেনেকৈ ইয়াত লিখা আছে চক দ্য কাৰ্ছ ইঞ্জিন হেজ ষ্টপড, তো কাৰটো আমাৰ কি হয় নন লিভিং থিং হয়, আৰু ইঞ্জিন এইটো আমাৰ ইনষ্ট্ৰুমেণ্টৰ কথা কৈ আছে, যাৰ কাৰণে ইয়াত আমাৰ এপোষ্ট্ৰফি ব্যৱহাৰ হৈছে, তথাপিও এই চেণ্টেন্সটো আমাৰ কি হ'ব কাৰেক্ট হ'ব। অ'কে, তো মনত হ'ব নন লিভিং থিংছৰ লগত আমি এপোষ্ট্ৰফিৰ আমি ব্যৱহাৰ কৰিব নোৱাৰোঁ, আৰু আমি কৰিব পাৰোঁ কেতিয়া, যেতিয়া আমি মেজাৰমেণ্টৰ কথা ক'ম বা ইনষ্ট্ৰুমেণ্টৰ কথা ক'ম, তেতিয়া কিন্তু আমাৰ নন লিভিং থিংছৰ লগতো আমাৰ এপোষ্ট্ৰফিৰ আমি ব্যৱহাৰ কৰিব পাৰোঁ। অ'কে, তো এইখিনি আমাৰ কিছুমান সৰু সৰু মিষ্টেক হয়, ঠিক আছে, চাইকেল লাগিছে বহুত সহজ হয়, কিন্তু যেতিয়া আপোনালোকে এৰৰ্ছৰ প্ৰশ্ন কৰিব, এৰৰ ডিটেকশ্যনৰ প্ৰশ্ন কৰিব, তেতিয়া আপোনালোকে তাত দেখা পাব এই সৰু সৰু মিষ্টেকখিনি আপোনালোকে তাত দেখা পাব। অ'কে, তো যাৰ কাৰণে এইখিনি আমাৰ মনত থ'ব লাগে সৰু সৰু মিষ্টেকছখিনি। তাৰপিছত চক ইয়াত আমাৰ চাৰি নম্বৰ ৰোলছটো দিয়া আছে যে চক আমি ক'ৰবাত দেখা পাওঁ বা আমি নিজেও পঢ়োঁ, ক'ৰবাত আমি কেতিয়াবা পঢ়োঁ যে হাণ্ড্ৰেড বুলিও পঢ়োঁ, হাণ্ড্ৰেডছ বুলিও পঢ়োঁ, থাউজেণ্ড বুলিও কওঁ, থাউজেণ্ডছ বুলিও কওঁ হয় নহয়,
মিলিয়ন বুলিও কো, মিলিয়নস বুলিও কো, তেনেকে ডজন বুলিও কো, ডজনস বুলিও কো। এতিয়া ইয়াৰ ডিফাৰেন্সটো কি হয়? কেতিয়া আমি হাণ্ড্ৰেড ক'ব পাৰোঁ বা কেতিয়া আমি হাণ্ড্ৰেডছ বুলি ক'ব পাৰোঁ? কেতিয়া থাউজেণ্ড হ'ব, কেতিয়া থাউজেণ্ডছ হ'ব, কেতিয়া মিলিয়ন হ'ব, কেতিয়া মিলিয়নছ হ'ব, ইয়াৰ ডিফাৰেন্সটো কি হয়? চাওক, ইয়াত দুটা চেণ্টেঞ্চ দিয়া আছে। চাওক, যেনেকৈ প্ৰথম চেণ্টেঞ্চটো দিয়া আছে যে হি হেজ ফাইভ থাউজেণ্ড ৰুপিজ। দুই নম্বৰ চেণ্টেঞ্চটো দিয়া আছে যে হি হেজ থাউজেণ্ডছ অফ ৰুপিজ। এতিয়া চাওক, কেতিয়া আমি থাউজেণ্ড বুলি ক'ম, কেতিয়া আমি থাউজেণ্ডছ বুলি ক'ম, বা হাণ্ড্ৰেড বুলি ক'ম, হাণ্ড্ৰেডছ বুলি ক'ম? যেনেকৈ ইয়াত লিখা আছে যে হি হেজ ফাইভ থাউজেণ্ড অফ ৰুপিজ, আৰু দুই নম্বৰটো দিয়া আছে যে অনলি থাউজেণ্ডছ অফ ৰুপিজ। মনত থ'ব আপোনালোকে, যেতিয়া আমাৰ এমাউণ্ট দিয়া থাকিব হাণ্ড্ৰেডৰ লগত বা থাউজেণ্ড বা মিলিয়নছ এইখিনিৰ লগত যেতিয়া আমাৰ এমাউণ্ট দিয়া থাকিব, তেতিয়া আপোনালোকে এছটো নলগাব। যেনেকৈ ইয়াত দিয়া আছে ফাইভ থাউজেণ্ড ৰুপিজ, ইয়াত এমাউণ্ট দিয়া আছে ফাইভ, হয় নহয়? যাৰ কাৰণে ইয়াত আমাৰ এছৰ ব্যৱহাৰ হোৱা নাই, অ'কে? আৰু যেতিয়া আমাৰ এমাউণ্ট দিয়া নাথাকিব, এমাউণ্ট নাথাকিব, তেতিয়া আপোনালোকে এছটো ব্যৱহাৰ কৰিব পাৰিব, অ'কে? যেনেকৈ হি হেজ ফাইভ, এমাউণ্টটো দিয়া আছে, তাৰ কাৰণে ইয়াত থাউজেণ্ড বুলি লিখা আছে, থাউজেণ্ডছ বুলি লিখা নাই, অ'কে? হি হেজ ফাইভ থাউজেণ্ড ৰুপিজ। তেনেকৈ ইয়াত দুই নম্বৰটো দিয়া আছে যে হি হেজ থাউজেণ্ডছ অফ ৰুপিজ, ইয়াত এমাউণ্ট দিয়া নাই, যাৰ কাৰণে ইয়াত আমাৰ থাউজেণ্ডছ বুলি কৈছে, অ'কে? তো মনত হ'ব, যেতিয়া হাণ্ড্ৰেড, থাউজেণ্ড, মিলিয়ন, ডজন এইখিনিৰ লগত যেতিয়া এমাউণ্ট দিয়া থাকিব, তেতিয়া আপোনালোকে এছটো লগাব পাৰিব, আৰু যেতিয়া এমাউণ্টটো দিয়া নাথাকিব, হয় নহয়, তেতিয়া আপোনালোকে লগাই দিব, অ'কে? যেতিয়া এমাউণ্ট থাকিব তেতিয়া নলগাব, আৰু যেতিয়া এমাউণ্ট নাথাকিব তেতিয়া আপোনালোকে লগাব। এইটোৱে ইয়াৰ ডিফাৰেঞ্চ হয়, অ'কে? ক্লিয়াৰ? পাঁচ নম্বৰ ৰুলটো চাওক। চাওক, ইয়াত কৈছে যে পাঁচ নম্বৰ ৰুলটোত কৈছে যে চাওক, চাৰ্টেন নাউন এক্সিষ্ট ইন প্লুৰেল ফৰ্মছ অনলি, দাছ এছ কেনট বি ৰিমুভ ফ্ৰম ছাচ নাউনছ টু মেক দেম ছিংগুলাৰ, দে টেক প্লুৰেল ভাৰ্ব উইথ দেম। মানে ইয়াত কৈছে যে কিছুমান আমাৰ এনেকুৱা নাউন আছে যাক আমি প্লুৰেল ফৰ্মতে ব্যৱহাৰ কৰিব পাৰিম, অ'কে? তাক আমি প্লুৰেল ফৰ্মতে ব্যৱহাৰ কৰিব পাৰিম, তাৰ লগত লাগি থকা আমি এছক অঁতৰাই কেনে আমি ছিংগুলাৰ বনাব নোৱাৰোঁ, অ'কে? সেইটো প্লুৰেল ফৰ্মতে ব্যৱহাৰ হ'ব। তো নাউন যদি ছিংগুলাৰ হয়, তাৰ লগত যোনটো আমাৰ ভাৰ্ব লাগিব সেইটো ছিংগুলাৰ হ'ব, আৰু যদি নাউন যদি প্লুৰেল হয় তেনেহ'লে তাৰ লগত নাউনটো আমাৰ কি হ'ব? প্লুৰেলে লাগিব, অ'কে? তো কোনখিনি নাউন হয় যাক আমি অনলি প্লুৰেল ফৰ্মতে ব্যৱহাৰ কৰিব পাৰিম? যেনেকৈ ইয়াত লিখা আছে চাওক, চিজাৰ্ছ, টাংছ, ট্ৰাউজাৰ্ছ, পেণ্টছ, পাইজামাজ, গগলছ, বাইনকুলাৰ্ছ, আৰ্মছ, টেংছ, ছেভিংছ, ৰিচেছ, এটচেট্ৰা। তো এইখিনি মই কেইটামানে লিখিছোঁ। তো এইখিনি আমাৰ কিছুমান এনেকুৱা নাউন হয় আমাৰ অনলি প্লুৰেল ফৰ্মতে ব্যৱহাৰ হ'ব, অ'কে? যেনেকৈ ইয়াত লিখা আছে চাওক, ৱেয়াৰ আৰ মাই পেণ্টছ, অ'কে? এইটো পেণ্টছৰ কথা কৈছে চাওক, পেণ্টছ। তো এইটো আমাৰ প্লুৰেল হয়, হয় নহয়? তো যাৰ কাৰণে ইয়াত আমাৰ যোনটো ভাৰ্ব লাগিছে সেইটো আমাৰ প্লুৰেল ভাৰ্বে লাগিছে, আৰৰ ব্যৱহাৰ হৈছে, অ'কে? তো এইখিনি নাউনৰ লগত লাগি থকা এছক অঁতৰাই কিনে আপোনালোকে ছিংগুলাৰ বনাব নোৱাৰিব, এইটো অনলি আমাৰ প্লুৰেল ফৰ্মতে ব্যৱহাৰ হয়, অ'কে? তাৰপিছত চাওক, ছয় নম্বৰ ৰুলটো হ'ল, চাৰ্টেন নাউনছ ডেট আৰ প্লুৰেল ইন ফৰ্ম বাট ছিংগুলাৰ ইন মিনিং, দে টেক ছিংগুলাৰ ভাৰ্ব। ইয়াত কৈছে যে কিছুমান আমাৰ এনেকুৱা নাউন আছে চাবৰ কাৰণে আপোনালোকৰ প্লুৰেল লাগিব, ঠিক আছে? এনেকুৱা কিছুমান নাউন আছে যাক চাবৰ কাৰণে আপোনালোকৰ প্লুৰেল লাগিব, কিন্তু প্লুৰেল নহয়, এইখিনি কি হয়, আমাৰ ছিংগুলাৰ মিনিং বুজায়, অ'কে? ছিংগুলাৰ মিনিং বুজায়, আৰু তাৰ লগত যোনটো আমাৰ ভাৰ্ব লাগিব সেইটো আমাৰ ছিংগুলাৰ হ'ব। তো কোনখিনি নাউন হয় ইয়াত লিখা আছে চাওক, যেনেকৈ নিউজ, ইনিং, সেইখিনি চাবৰ কাৰণে কি লাগিছে? প্লুৰেল লাগিছে, হয় নহয়? কিন্তু নহয়, এইখিনি প্লুৰেল নহয়, এইখিনি আমাৰ ছিংগুলাৰ মিনিং বুজায়। তাৰপাছত পলিটিক্স, সমন্স, ফিজিক্স, ইকনমিক্স, এথিক্স, মেথমেটিক্স, ঠিক আছে? তো এইখিনি আমাৰ কিছুমান এনেকুৱা নাউন হয় চাবৰ কাৰণে প্লুৰেল লাগি আছে, বাট প্লুৰেল নহয়, এইখিনি আমাৰ ছিংগুলাৰ হয়। তো ভাৰ্ব আমাৰ কি লাগিব? ছিংগুলাৰে হ'ব। যেনেকৈ ইয়াত লিখা আছে, পলিটিক্স ইজ এ ডাৰ্টি গেম। তো পলিটিক্স এইটো কি হয়, আমাৰ ছিংগুলাৰ নাউন হয়, যাৰ কাৰণে ইয়াত আমাৰ যোনটো ভাৰ্ব ইউজ হৈছে ইজৰ ব্যৱহাৰ হৈছে, হয় নহয়? তো এইটো আমাৰ কি হয়, ছিংগুলাৰ ভাৰ্ব ইউজ হৈছে তাৰ লগত। তেনেকৈ ছেম ইকনমিক্স ইজ এন ইণ্টাৰেষ্টিং ছাবজেক্ট, ইকনমিক্স আমাৰ ছিংগুলাৰ নাউন হয়, তাৰ কাৰণে ইয়াত ইজৰ ব্যৱহাৰ হৈছে, অ'কে?
তো এইখিনি আপোনালোকে কিছুমান এনেকুৱা নাউন হয় যাৰ লগত চাব কাৰণে আমাৰ প্লুৰেল লাগিব, বাট প্লুৰেল নহয়, এইখিনি আমাৰ সিংগুলাৰ হয়, তাৰ কাৰণে আমাৰ নাউন ভাৰ্বো আমাৰ সিংগুলাৰে ব্যৱহাৰ হ'ব। অ'কে, তো এইখিনি আপোনালোকে মনত থ'ব। তাৰপাছত চাওক, সাত নম্বৰ ৰুলটো হ'ল, চাৰ্টেন নাউন্স ডেট আৰ সিংগুলাৰ ইন ফৰ্ম বাট প্লুৰেল ইন মিনিং দে টেক প্লুৰেল ভাৰ্ব। ইয়াত আমাৰ কিছুমান নাউন দিয়া আছে যোনখিনিক আমাৰ কি হয় চাই আপোনালোকক কি লাগিব, এইখিনিক আমাৰ ছিংগুলাৰ লাগিব। অ'কে, এইখিনিক চাই কিনে আমাৰ আপোনালোকৰ লাগিব ছিংগুলাৰ, কিন্তু ছিংগুলাৰ নহয়, এইখিনি আমাৰ প্লুৰেল মিনিং বুজায়। অ'কে, প্লুৰেল মিনিং বুজায় আৰু তাৰ লগত আমাৰ প্লুৰেল ভাৰ্বে ব্যৱহাৰ হ'ব। যেনেকৈ চাওক, কেটল, কেবল, কেভাৰলি, অ'কে, ইনফেণ্ট্ৰি, পোল্ট্ৰি, চিলড্ৰেন, পুলিচ, এটচেট্ৰা, চাই কিনে আপোনালোকৰ এইটো ছিংগুলাৰ লাগিছে বাট ছিংগুলাৰ নহয়, এইখিনি আমাৰ প্লুৰেল নাউন হয়। অ'কে, যাৰ কাৰণে ভাৰ্বো আমাৰ প্লুৰেলে ব্যৱহাৰ হ'ব। ফৰ এক্সাম্পল, কেটল আৰ গেজিং ইন দ্য ফিল্ড, কেটল, কেটল প্লুৰেল আমাৰ নাউন হয়, তাৰ কাৰণে ইয়াত আৰৰ ব্যৱহাৰ হৈছে। অ'কে, তো আপোনালোকে এইখিনি নোট ডাউন কৰি ল'ব, কিছুমান ইম্পৰ্টেণ্ট আমাৰ নাউন হয়। আজিৰ লাষ্ট ৰুলটোলৈ আহিছোঁ আমি। চাওক, আঠ নম্বৰ ৰুলটো হ'ল, চাওক, চাৰ্টেন নাউন্স ডেট আৰ ইউজ ইন বোথ ছিংগুলাৰ এণ্ড প্লুৰেল ফৰ্ম। অ'কে, ইফ দে আৰ ইউজ ইন ছিংগুলাৰ চেন্স দে টেক ছিংগুলাৰ ভাৰ্ব, এণ্ড ইফ দে আৰ ইউজ ইন প্লুৰেল চেন্স দে টেক প্লুৰেল ভাৰ্ব। মানে ইয়াত কৈছে যে কিছুমান আমাৰ এনেকুৱা নাউন আছে যোনটো আমাৰ ছিংগুলাৰ এণ্ড প্লুৰেল, ছিংগুলাৰ আৰু প্লুৰেল দুটা ফৰ্মতে আমাৰ ব্যৱহাৰ হয়। যদি ছিংগুলাৰ চেন্স বুজায় তেতিয়া আমাৰ ছিংগুলাৰ ভাৰ্ব আমাৰ ইউজ হ'ব, আৰু যেতিয়া আমাৰ প্লুৰেল চেন্স বুজাব তেতিয়া আমাৰ এইটো তাৰ লগত আমাৰ যোনটো ভাৰ্ব লাগিব সেইটো আমাৰ প্লুৰেল ব্যৱহাৰ হ'ব। তো কোনখিনি আমাৰ নাউন হয়, যেনেকৈ ডিয়াৰ, চিপ, চিৰিজ, স্পেচিছ, ফিজ, টিম, জুৰি, এটচেট্ৰা, তো এইখিনি আমাৰ কিছুমান এনেকুৱা নাউন হয় যোনটো আমাৰ ছিংগুলাৰ এণ্ড প্লুৰেল বোথ দুটাতে আমাৰ ব্যৱহাৰ হয়। ফৰ এক্সাম্পল, চাওক, এ চিপ ইজ গ্ৰেজিং ইন দ্য ফিল্ড, তো ইয়াত আমাৰ এটা চিপৰ কথা কৈছে, হয় নহয়, ইয়াত এটা আমাৰ চিপৰ কথা কৈছে, ইয়াত আমাৰ ছিংগুলাৰ চেন্স বুজাইছে, যাৰ কাৰণে ইয়াত আমাৰ ভাৰ্ব ইজৰ হৈছে, ইজ আমাৰ ব্যৱহাৰ হৈছে। অ'কে, তাৰপাছত দুই নম্বৰ চেণ্টেন্সটোত কৈছে যে টু চিপ আৰ গেজিং ইন দ্য ফিল্ড, তো ইয়াত আমাৰ প্লুৰেল চেন্স বুজাইছে, হয় নহয়, টু চিপছ, যাৰ কাৰণে আমাৰ ইয়াত ভাৰ্বো আৰ ইউজ হৈছে। অ'কে, তো আপোনালোকে মনত থ'ব এইখিনি আমাৰ কিছুমান এনেকুৱা নাউন হয় যোনটো আমাৰ ছিংগুলাৰ এণ্ড প্লুৰেল বোথ দুটাতে ব্যৱহাৰ হ'ব। যেতিয়া আমাৰ ছিংগুলাৰ চেন্স বুজাব ছিংগুলাৰ ভাৰ্ব ইউজ হ'ব, যেতিয়া আমাৰ প্লুৰেল ভাৰ্ব প্লুৰেল আমাৰ চেন্স বুজাব তেতিয়া আমাৰ প্লুৰেল ভাৰ্ব ইউজ হ'ব। অ'কে, তো আশা কৰিছোঁ আপোনালোকৰ নাউন চেপ্টাৰটো ক্লিয়াৰ হৈছে। অ'কে, তো নেক্সট ক্লাছত আমি প্ৰনাউন লৈ আহিম। অ'কে, তো আজিলৈ ইমানেই আছিলে, ধন্যবাদ।